অত্যাবশ্যক খাদ্য সামগ্ৰী আৰু ইন্ধন যাতে পেট্ৰল ডিজেল সামগ্ৰী আকাশবী মূল্য বৃদ্ধি প্ৰতিবাদত আজি সদৌখন ছাত্ৰসন্থাৰ আহ্বান মৰ্মে আমি তিনিচুকীয়া জিলা ছাত্ৰসন্থাৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আমি স্পষ্টভাৱে বিজেপি চৰকাৰক আমি দাবী জনাইছোঁ যে তেখেতসকলে কিন্তু চৰকাৰ ক্ষমতা হোৱা আগমুহূৰ্তত কিন্তু বিভিন্ন ধৰণৰ প্ৰতিবাদ সাব্যস্ত কৰি কিন্তু মূল্য বৃদ্ধি ৰূপায়ণ কাৰণে কিন্তু প্ৰতিবাদ কৰিছিল। কিন্তু আজি যেতিয়া ক্ষমতা আহিলে তাৰপিছত কিন্তু বৰ্তমান সময়ত কিন্তু অত্যাৱশ্যক খাদ্য সামগ্ৰী যি মূল্য বৃদ্ধি যি আকাশগমী মূল্য বৃদ্ধি হ'ল কিন্তু ৰূপায়ণ সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। আমি এক্ষেত্ৰত আমি জিলা প্ৰশাসনক আমি এটা স্পষ্টভাৱে দাবী জনাইছোঁ যে যদি তেখেতসকলে কোনো অসাধু ব্যৱসায়ীৰ লগত গোপন মিতিয়ালি কৰি কিন্তু যদি অত্যাৱশ্যক খাদ্য সামগ্ৰী যদি মূল্য বৃদ্ধি যদি কৰিব বিচাৰিছে বা কৰি আছে আগন্তুক সময়ত তেতিয়া তেনেহ'লে তিনিচুকীয়া জিলা ছাত্ৰসন্থাই আগন্তুক সময়ত নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিব। লগতে এই ক্ষেত্ৰত যে যোগান বিভাগে যদি যদি তেখেতসকলে কোনো বহিৰাগত কলা ব্যৱসায়ীৰ লগত যদি গোপন মিতিয়ালি কৰি কিন্তু যদি অত্যাৱশ্যক খাদ্য সামগ্ৰী মূল্য বৃদ্ধি কৰিব যদি তেখেতসকলে চেষ্টা কৰি আছে তেনে আগন্তুক সময়ত যিকোনো প্ৰত্যাহ্বান গ্ৰহণ কৰিবলৈ তেখেতসকলে সাজু হৈ থাকক। কিন্তু শেষতীয়াকৈ পেট্ৰল আৰু ডিজেলৰ সামগ্ৰী যিবোৰ আকাশলমী মূল্য বৃদ্ধি হৈছে তাই সৰ্বকালৰ বাবে এশ পাৰ হৈ গ'ল। কিন্তু ইয়াৰ কাৰণে কিন্তু অসমবাসী ৰাইজৰ কাৰণে অতি দুখজনক আৰু দুখজনক কথা। কিন্তু শেষতীয়াকৈ কিন্তু এখন চৰকাৰে কিন্তু এজন মন্ত্ৰীয়ে কৈছিল, কেন্দ্ৰীয় মন্ত্ৰীয়ে কৈছিল যে কিন্তু কিছুমান ৰাজ্যত বা দেশত হেনো পানীত কোনো হেনো পেট্ৰলৰ দাম কিন্তু বেছি। এই ক্ষেত্ৰত কিন্তু তেখেতসকলে একো নীতি শিক্ষা নাই। আৰু যিসকল বিজেপি চৰকাৰ যিসকল মানুহ আছে এম এল এ হওক বা তেখেতৰ সাংগু পাগ যিসকল আছে তেখেতসকলৰ গাত লগা উচিত যে অসমৰ বাকী ৰাইজে কিমান খিলঞ্জীয়াবাসী ৰাইজে কিমান কষ্ট দুখ কষ্ট কৰি কিন্তু পেট্ৰল আৰু ডিজেল সামগ্ৰী কিন্তু ক্ৰয় কৰি আছে। কিন্তু সেই ক্ষেত্ৰত কিন্তু যিসকল বিজেপি চৰকাৰত আছে যিসকল বিজেপিৰ লগত জড়িত আছে মন্ত্ৰীসকলৰ সাংগু পাগসকলক আমি স্পষ্টভাৱে দাবী জনাইছোঁ যে বিজেপি চৰকাৰ অতিশীঘ্ৰে পেট্ৰল আৰু ইন্ধন জাতীয় সামগ্ৰী অতিশীঘ্ৰে ৰোধ কৰক। যদি আগন্তুক সময়ত তেখেতে ৰোধ যদি কৰিব নোৱাৰে যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয় তাৰ কাৰণে জগৰীয়া হ'ব। কিন্তু বৰ্তমান নেতৃত্বাধীন বিজেপি চৰকাৰখনেই কিন্তু জগৰীয়া হ'ব। আজি সদৌ অসম ছাত্ৰসন্থাৰ আহ্বান মৰ্মে আমি তিনিচুকীয়া জিলা ছাত্ৰসন্থাই মূল্য বৃদ্ধিৰ প্ৰতিবাদত আজি আমি সত্যাগ্ৰহৰ জৰিয়তে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। আৰু আমি লগে লগে ক'ব বিচাৰোঁ যে কোভিড মহামাৰীৰ বাবে সাধাৰণ জনসাধাৰণ যিবিলাক খাটি খোৱা যিসকল জনসাধাৰণ আছে তেওঁলোকে সম্পূৰ্ণৰূপে আৰ্থিকভাৱে বিধ্বস্ত হৈ গৈছে আৰু সেই সময়তে আমি দিনক দিনে মূল্য বৃদ্ধিৰ হোৱা আমাৰ পৰিলক্ষিত হৈছে। এই বিজেপি নেতৃত্বাধীন চৰকাৰখনক আমি ক'ব বিচাৰোঁ যে আপোনালোকৰ এক ব্যাগুম এক যোগান বিভাগ আছে, এই যোগান বিভাগটো সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে। যোগান বিভাগৰ যিজন দায়িত্বত থকা যিজন মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়া অতি শীঘ্ৰে তেওঁ পদত্যাগ কৰিব লাগে। আৰু লগে লগে আমি কওঁ যে যি সময়ত কংগ্ৰেছ চৰকাৰ আছিল সেই সময়ত তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰতিবাদ কংগ্ৰেছ চৰকাৰ থকা অৱস্থাত এই বিজেপি লোকসকলে বিভিন্ন প্ৰতিবাদ কৰা আমাৰ পৰিলক্ষিত হৈছিল। তেওঁলোকে বিভিন্ন ধৰণৰ নাটকৰ জৰিয়তে তেওঁলোকে প্ৰতিবাদ কৰিছিল। তেওঁলোকে আলুৰ মালা, পিঁয়াজৰ মালা, গৰু গাড়ীৰ জৰিয়তে লৈ তেওঁলোকে অভিনৱ কাৰ্যসূচী কৰি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল। সেই সময়ত তেওঁলোকৰ ৰাইজৰ প্ৰতি আন্তৰিকতা আছিল, তেওঁলোকৰ দৰদ আছিল। কিন্তু আজি সেই আন্তৰিকতা আৰু সেই দৰদ ক'ত গ'ল আমি তেওঁলোকলৈ প্ৰশ্ন কৰিব বিচাৰোঁ। আৰু লগে লগে কওঁ ৰামেশ্বৰ তেলী ডাঙৰীয়া হওক সেইদিনা তিনিচুকীয়াত আহি তেখেতে কৈছে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ হোৱা একমাত্ৰ কাৰণ হৈছে যে আমাক যে যি বিনামূলীয়া কোভিড ভেকচিন দিছে সেই গতিকে আমাক তেওঁলোকে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে বুলি তেখেতে ক'ব বিচাৰে। আমি এই কথাক আমি অতি দুৰ্ভাগ্যজনক বুলি ক'ব বিচাৰোঁ। আমি দাবী জনাইছোঁ যে এই মন্ত্ৰীজন এজন যিজন মন্ত্ৰী আজি এনেধৰণৰ মন্তব্য আগবঢ়াইছে সেই মন্ত্ৰীজনৰ ওপৰত বিহিত ব্যৱস্থা ল'ব লাগে। আৰু লগে লগে আমি কওঁ যে আজি তেওঁলোকে এই ভেকচিনৰ নামত তেওঁলোকৰ বিভিন্ন ধৰণৰ তেওঁলোকৰ ফটো আমি বেনাৰত দেখিবলৈ পাওঁ। তেওঁলোকে যদি বিনামূলীয়া আমাক ভেকচিন দিয়া নাই তেওঁলোকৰ ফটোসমূহ অতি শীঘ্ৰে আঁতৰ কৰিব লাগে। তেওঁলোকে আমি দেখিবলৈ পাওঁ প্ৰধানমন্ত্ৰীৰ ফটো আমাৰ যি ভেকচিনৰ চাৰ্টিফিকেট সেই চাৰ্টিফিকেটত তেওঁলোকে আমি প্ৰধানমন্ত্ৰীৰ ফটো আমি দেখিবলৈ যদি আমি বিনামূলীয়া পোৱা নাই তেনেহ'লে অতি শীঘ্ৰে প্ৰধানমন্ত্ৰীৰ ফটো তাৰ পৰা আঁতৰ কৰিব লাগে আমি ছাত্ৰ সন্থাই দাবী জনাইছোঁ। ইয়াৰ লগে লগে আমি ক'ব বিচাৰোঁ যে যেতিয়ালৈকে মূল্য বৃদ্ধি যেতিয়ালৈকে হ্ৰাস নহয় তেতিয়ালৈকে আমাৰ এই প্ৰতিবাদ আমি সাব্যস্ত ৰাখিম।